আপনারা উজির ভাইটো আসলে সৈকত পাথলা রাখু মুখা উদযাপন সংগীত দ্রব্য করা অভেক ধন্যবাদ জ্ঞাপন করছো আপনার পাথলা রাইজর লগত যেখানে নেপির সম্পর্ক এই সম্পর্ক যাতে আগলেও ভক্তি থাকে তাকে আমি কামনা করছো বয়সটো বাহি আছে নাজানো মই এতিয়া বয়সটো ঘুরা ঘুরা লাগিছে নাই সেইটোৱে মেইন কথা একেটা সাধনাটো হৈ থাকিব লাগে একেদিনে গাই থাকিলে ভাল হ'ব আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ এনেধৰণে মৰম দি যাব বহুত বছৰ গান গাইছোঁ ইয়াতে পাঠিয়া কিমানবাৰ আহিছোঁ ঠিক নাই বহুতবাৰ আহিছোঁ বহুতবাৰ 1995 চনত আমাৰ অনুষ্ঠান আছিলে আৰু এতিয়া নৱপ্ৰজন্মৰ নাটক জুবিন গাৰ্গৰ অনুষ্ঠান আছিল হয় এতিয়া জুবিন গাৰ্গে গান গাবলৈ আৰম্ভ কৰিছে মাত্ৰ কিন্তু সিদিনাখন কি হ'ল জুবিন গাৰ্গ সময়ত আহি নাপালে আৰু সেইখিনি সময়ত বাইদেউ মঞ্চৰ কাণকৰ্তা হৈ অনুষ্ঠানখিনি দবাব নিশালৈ চলাই নিব লগা হৈছিলে আৰু এতিয়া আমাৰ ৰাগ উদযাপন সমিতিৰ সন্মানীয় সভাপতি ভূপেন্দ্ৰনাথ শৰ্মাই ফিল্ডৰ মানে যোদ্ধা হৈ জুবিন গাৰ্গক আনি পেলাই দীপৰ নিশা অনুষ্ঠান পৰিৱেশন কৰাইছিলে গতিকে বাইদেউ আমাক যিখিনি সেইখিনি সময়ত সহযোগিতা আগবঢ়াইছিল তাৰ বাবে আজি এই মুকলি মঞ্চত আমি বাইদেউৰ শলাগ লৈছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকৰ আশীৰ্বাদ লাগে খালি সেইটো থেংক ইউ ভাল লাগিল বৰ সুন্দৰভাৱে গীতবিলাক শুনিছে সেইটো চবতছে নাজানো